Hey everyone, welcome back to my channel. কি খবৰ আপোনালোকৰ? সকলোৱে ভালে আছে। পোনপ্ৰথমে মোৰ ফালৰ পৰা গণেশ চতুৰ্থীৰ বহুত শুভকামনা জনালোঁ। আৰু যেহেতু পূজা, দিৱালী গোটেই অকেজনবোৰ আহি আছে, আমি সদায় চুলিখিনি ষ্ট্ৰেইট কৰি ৰাখোঁ। ঘৰতে ষ্ট্ৰেইটনাৰ আছে, ষ্ট্ৰেইটনাৰে কেনেকৈ কাৰ্ল কৰিব পাৰি আজি মই আপোনালোকক সেইটো দেখাম। যদি ভাল পাইছে আৰু চুলিটো কেনেকৈ কাৰ্ল কৰিছোঁ এইটো জানিব বিচাৰিছে, ভিডিঅ'টো শেষলৈ চাব। বৰ বিশেষ দেৰি নকৰি ভিডিঅ'টোলৈ আৰম্ভ কৰোঁ। পোনপ্ৰথমে মই হিট প্ৰটেকশ্যন ইউজ কৰিছোঁ মোৰ চুলিত, যাতে ষ্ট্ৰেইটনাৰে মোৰ চুলিটো পুৰি নেপেলায়, সেইটোৰ কাৰণে। নেক্সট মই দুটা ছেকশ্যন ল'ম আৰু ছেকশ্যন দুটা পাৰ্ট কৰি পেলাই এফালকৈ মই কাৰ্লটো কৰিম।
সো এইটোৱে হৈছে আজিৰ ফাইনেল লুকটো চাই কেনেকুৱা পালে মোক জনাব দেখিছানে কিমান ইজি হয় ষ্ট্ৰেটনাৰে কাৰ্ল কৰিব আমাৰ ঘৰতে ষ্ট্ৰেটনাৰ আছে কিন্তু কাৰ্ল কেনেকৈ কৰে সেইটোৱে গম নাপাওঁ তো যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকৰ বহুত মৰমৰ মোৰ প্ৰয়োজন আছে প্লিজ এনেকৈ মৰম দিব বুলি আশা থাকে আৰু ঘৰত ট্ৰাই কৰি চাব কেনেকুৱা পাইছে মোক কমেণ্ট কৰি জনাব আজিলৈ আহিছোঁ আকৌ লগ পাম নেক্সট ভিডিঅ'ত টিল দেন বাই বাই হেভ এ নাইচ ডে